নমস্কার, ডিজিটেল আসাম টু নিউজ চ্যানেলটো এটা নতুন ভিডিওলৈ আপোনাক বহুত বহুত স্বাগতম। আজি এইটো ভিডিওত আপোনালোকক ক'ম যে যদি আপুনি ই শ্ৰম কাৰ্ডটা বনাম বুলি ভাবি আছে বা ই শ্ৰম কাৰ্ডটো যদি আপুনি বনালে তেতিয়াহ'লে পিছত আপোনাৰ ইয়াক কেনেকুৱা ধৰণৰ বেনিফিটছ হ'ব, চৰকাৰে কেনেকৈ আপোনাক হেল্প কৰিব, ই শ্ৰম কাৰ্ডটো বনালে আপোনাৰ কিবা প্ৰব্লেম হ'ব নি পিছত, গতিকে এই সকলোখিনি কথা আপোনালোকক আজি এই ভিডিঅ'টোৰ জৰিয়তে জনাম। কাৰণ কি হৈছে, বহুত লোকে ই শ্ৰম কাৰ্ডটো বনাইছে, বহুত লোকে ই শ্ৰম কাৰ্ডটো বনাম ভাবি আছে, আৰু তেওঁলোকে যিসকলে বনালে তেওঁলোকে এইটো নাজানে, যে বহুতে নাজানে যে ই শ্ৰম কাৰ্ডটো বনালে লাভ কি হ'বনো। কাৰণ সকলোৱে বনাইছে যেতিয়া তেওঁলোকেও বনাই লৈছে, কাৰণ বহুতে মোক কমেণ্ট কৰে, বহুতে ইনষ্টাগ্ৰামত মেছেজ কৰে যে ই শ্ৰম কাৰ্ডটো এতিয়া উলিয়াই ল'লোঁ, এতিয়া আমি ইয়াৰ বেনিফিটছসমূহ কেনেকৈ পাম, চৰকাৰে আমাক 500 টকাকৈ কেতিয়া দিব। বহুতে ইউটিউবৰ ভিডিঅ'টো কমেণ্ট কৰে যে চৰকাৰে কেতিয়াকৈ আমাক 500 টকাকৈ দিব, কেতিয়াকৈ 1000 টকাকৈ দিব, কেতিয়াকৈ 3000 টকাকৈ দিব। গতিকে এই সকলোখিনি কথা আজি এই ভিডিঅ'টো আপোনালোকক ক'ম। গতিকে আপুনি যদি ই শ্ৰম কাৰ্ডৰ বিষয়ে নাজানে যে ই শ্ৰম কাৰ্ডৰ বেনিফিটছ কি, ইয়াৰ লাভ কেনেকৈ হ'ব, এই বিষয়ে যদি নাজানে তেতিয়াহ'লে ভিডিঅ'টো অকণমানো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাব। যদি জানে তেতিয়াহ'লে আপুনি ভিডিঅ'টো ইয়াতে স্কিপ কৰিব পাৰে। চেনেলটো যদি প্ৰথম আহিছিলে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব, যাতে আমি দিয়া ভিডিঅ'বিলাকৰ আপডেটসমূহ আপুনি সময়ে সময়ে পাই থাকে। এতিয়া প্ৰথমটো কথা হৈছে কি, ই শ্ৰম কাৰ্ড কি? ই শ্ৰম কাৰ্ড হৈছে এনেকুৱা ধৰণৰ এটা কাৰ্ড যিটো চৰকাৰে আন অৰ্গেনাইজ যিসকল ৱৰ্কাৰ্ছ আছে তেওঁলোকৰ কাৰণে বনাইছে। যেনে আপোনাৰ ধৰি লওক গাখীৰ বিক্ৰী কৰা মানুহ, কাৰোবাৰ ঘৰত কাম কৰা মানুহ, তাৰপৰা আপোনাৰ ধৰি লওক দোকান আছে, কাৰোবাৰ ধৰি লওক ঠেলা ৰিক্সা চলায় বা টিউচন ক্লাছ কৰে, বা ধৰি লওক আপোনাৰ ক'ৰবাত ইটা ভাটা তাত কাম কৰে, বা যিসমূহ সৰু সুৰা কাম কৰে যিসমূহ চৰকাৰৰ আণ্ডাৰত নপৰে, বা ধৰি লওক ডাঙৰ কোম্পানীৰ আণ্ডাৰত নপৰে, যিসকল লোকে চৰকাৰী চাকৰি কৰে বা যিসকল লোকে প্ৰাইভেট চাকৰি কৰে কিন্তু ই পি এফত একাউণ্ট আছে তেওঁলোকে নোৱাৰে। বাকী ই পি এফত একাউণ্ট যদি আপোনাৰ নাই তেতিয়াহ'লে বনাব পাৰিব, কিন্তু চৰকাৰী যিসকল চাকৰি কৰে ই পি এফত একাউণ্টো আছে তেওঁলোকে ই শ্ৰম কাৰ্ডটো বনাব নোৱাৰে। লগতে যিসকল হাউচ ৱাইফ আছে, যিসকলে ঘৰত কেৱল ৰন্ধা বঢ়া কৰে, সেইসকল লোকেও ই শ্ৰম কাৰ্ড বনাব নোৱাৰে। ই শ্ৰম কাৰ্ড কেৱল সেইসকল লোকে বনাব পাৰিব যিসকলে সৰু সুৰা কাম এটা হ'লেও কৰি আছে বা পঢ়ি আছে, বা তেওঁলোকে লগতে টিউচন ক্লাছো কৰে, সেইসকল লোকে বনাব পাৰিব। ধৰি লওক আপুনি পঢ়া শুনাৰ লগতে কাৰোবাৰ দোকানত থাকেগৈ, কম্পিউটাৰ অপাৰেটৰ হয়, তেতিয়াও পাৰিব। আপুনি সৰু সুৰা দোকান এখন চলাই আছে তেতিয়াও পাৰিব। গাখীৰ বিক্ৰী কৰে, মানুহৰ ঘৰত কাম কৰে, হাজিৰা কৰে, এই সকলোখিনি মানুহে এই কাৰ্ডটো বনাব পাৰিব। এই যোনটো কাৰ্ড আছে, কিয় এই কাৰ্ডটো চৰকাৰে উলিয়াইছে এতিয়া কৈছোঁ আপোনাক। ই শ্ৰম কাৰ্ড হৈছে এনেকুৱা এটা কাৰ্ড যিটোৰ জৰিয়তে চৰকাৰে যিসকল ৱৰ্কাৰ্ছ আছে, যিসকল আন অৰ্গেনাইজ ৱৰ্কাৰ্ছ, তেওঁলোকক ডাইৰেক্টলি হেল্প কৰিবৰ কাৰণে ই শ্ৰম কাৰ্ডটো চৰকাৰে বনোৱাইছে। লগতে যিসকল আন অৰ্গেনাইজ ৱৰ্কাৰ্ছ আছে তেওঁলোকৰ ডেটাসমূহ ল'বৰ কাৰণে চৰকাৰে এই কাৰ্ডটো বনাইছে। আপুনি নিশ্চয় গম পায় যে ই শ্ৰম কাৰ্ড যেতিয়া আপুনি বনাওঁতে যিটো আপুনি একাউণ্ট নম্বৰ দিবলগীয়া হৈছে, তাত আপোনাৰ বেংকৰ ডিটেইলছ দিবলগীয়া হৈছে, এইটো কিয় দিবলগীয়া হৈছে? কাৰণ ধৰি লওক চৰকাৰে যদি কিবা পিছলৈ স্কিম উলিয়ায়, যেনেকৈ ইউ পিত এতিয়া এখন স্কিম উলিয়ালে, আৰু লগতে বিহাৰতো স্কিম উলিয়ালে, যিটোৰ জৰিয়তে যিসকল ই শ্ৰম কাৰ্ড আছে তাত তেওঁলোকক 500 বা 1000 টকাকৈ তেওঁলোকক মাহিলী দিয়া হ'ব। গতিকে আমাৰ অসম চৰকাৰকে ধৰি বাকী যিসমূহ ষ্টেট আছে অতি সোনকালে স্কীমসমূহ ওপৰত কাম কৰিব, যিহেতু ই শ্ৰম কাৰ্ড এতিয়া প্ৰায় সকলো লোকে বনাই লৈছেগৈ। আৰু যেতিয়া ই শ্ৰম কাৰ্ডটো সম্পূৰ্ণৰূপে ভাৰতৰ সকলো ৱৰ্কাৰ্ছে বনাই ল'ব, তেতিয়া কি হ'ব, এই যোনটো স্কীম আছে স্কীমসমূহ লাহে লাহে প্ৰত্যেকখন ষ্টেটে ইমপ্লিমেণ্ট হ'বলৈ ষ্টাৰ্ট হৈছে। মানে এনেকুৱা নহয় যে ইউপিত যিখন স্কীম ষ্টাৰ্ট হ'লে আমাৰ অসমতো সেইখন স্কীমেই ষ্টাৰ্ট হ'ব, ইউপিত 500 টকা দিছে গতিকে আমাৰ অসমতো দিব, তেনেকুৱা নহয়। আমাৰ অসম চৰকাৰে কিবা নতুন স্কীম উলিয়াব পাৰে, তেনেকৈ আপোনাৰ ধৰি লওক বেলেগ ষ্টেটৰ চৰকাৰে বেলেগ কিবা স্কীম উলিয়াব পাৰে। এই স্কীমটো যেতিয়া উলিয়াব কি হ'ব, ডাইৰেক্টলি যিসকল ৱৰ্কাৰ্ছ আছে তেওঁলোকক ডাইৰেক্টলি বেনিফিট যাব। লগতে ধৰি লওক আপোনাক যেনেকৈ এতিয়া কৰোনা মহামাৰী আছিলে, এতিয়া কি হৈছিলে, বহুতো আন অৰ্গেনাইজ ৱৰ্কাৰ আছিলে যিসকলক চৰকাৰে হেল্প কৰিব পৰা নাছিলে, কাৰণ চৰকাৰৰ ওচৰত ডেটা নাছিলে। কিন্তু এতিয়া কি হ'ব, ই শ্ৰম কাৰ্ডৰ জৰিয়তে চৰকাৰে সকলোবিলাক ডেটা আছে চৰকাৰৰ ওচৰত, তাৰ ফলত কি হ'ব, এনেকুৱা ধৰণৰ যদি মহামাৰী পিছত আহে, বা ধৰি লওক চৰকাৰে যদি কোনোবা এখন ষ্টেটৰ বা কোনোবা এখন এৰিয়াৰ যদি মজুৰসকলক তেওঁলোকে ডাইৰেক্টলি সহায় কৰিব বিচাৰে, তেতিয়াহ'লে ই শ্ৰম কাৰ্ডৰ জৰিয়তে তেওঁলোকক সহায় কৰিব পাৰিব। তেওঁলোকৰ যিটো একাউণ্ট নম্বৰ দি থোৱা আছে তাত ডাইৰেক্টলি তেওঁলোকে পইচা ট্ৰান্সফাৰ কৰিব পাৰিব। বা ধৰি লওক কিবা স্কীম নতুনকৈ উলিয়ালে এইসকল মানুহক ডাইৰেক্টলি বেনিফিটছসমূহ দিব। এনেকুৱা নহয় যে ই শ্ৰম কাৰ্ডটো উলিয়ালে খাতিকে আপুনি পইচাই পাব, চৰকাৰে যদি স্কীম উলিয়ায় তেতিয়া আপোনাক পইচাটো পাব, বা ধৰি লওক কিবা নতুন যদি বেনিফিটছ দিয়ে চৰকাৰে আপুনি তেতিয়া পাব। এই ই শ্ৰম কাৰ্ডটো যেতিয়া আপুনি বনাইছে তেতিয়া কি হৈছে, আপুনি এটা অকুপেশ্যন দিবলগীয়া হৈছে, মানে আপুনি কি কাম কৰে তাত ধুনীয়াকৈ লিখিবলগীয়া হৈছে। তাত মানে এইটো ছিলেক্ট কৰিবলৈ দিছে কিমান দিনৰ পৰা কৰি আছে, কিমান বছৰৰ পৰা কৰি আছে, এইবিলাকো আপোনাক তাত দিবলৈ দিছে। এই বস্তুটো কিয় লোৱা হৈছে, ধৰি লওক আপোনাৰ এৰিয়াত কিবা নতুনকৈ যদি ফেক্টৰী এটা খুলিছে, বা চৰকাৰে ধৰি লওক কোনোবা এখন এৰিয়াত নতুনকৈ কিবা ফেক্টৰী এটা ষ্টাৰ্ট কৰিছে বা কোম্পানী এটা ষ্টাৰ্ট কৰিছে, তাত যিসমূহ এমপ্লয় লাগে সেই এমপ্লয়সমূহ বিচাৰিবৰ কাৰণে এইসমূহ ডাটা আছে, এই ডাটাসমূহ শ্বেয়াৰ কৰিব কোম্পানীসমূহৰ লগত, তেতিয়া কি হ'ব, যিসমূহ কোম্পানী আছে বা যিসমূহ ফেক্টৰী আছে সেইসমূহে কি কৰিব, আপোনাৰ তেওঁলোকৰ যিসমূহ তেওঁলোকে যিসকলক যোগ্য বুলি ভাবে সেই যোগ্য মানুহক তেওঁলোকে এই ই শ্ৰম কাৰ্ডৰ থ্ৰুদিয়ে ছিলেক্ট কৰিব। কাৰণ তাত আপুনি এডুকেশ্যন কোৱালিফিকেশ্যনটো লৈছে, এডুকেশ্যন কোৱালিফিকেশ্যন যেতিয়া লৈছে তেতিয়া কোম্পানীক যেতিয়া ডাটাটো শ্বেয়াৰ কৰি দিব চৰকাৰে, তেতিয়া কোম্পানী কি হ'ব, তেওঁলোকে যিটো এৰিয়াত আছে সেই এৰিয়াটোত থকা মানুহসকলক চাৰ্চ কৰিব, তেওঁলোকৰ এৰিয়াত যিসকল মানুহ পৰে সেইসকল মানুহক তেওঁলোকে ইণ্টাৰভিউ পৰ্যন্ত ল'ব পাৰে, বা ধৰি লওক তেওঁলোকক ডাইৰেক্টলি তেওঁলোকে জবত সোমাব পাৰে। গতিকে ইয়াৰ ফলত যথেষ্ট সহায় হ'ব, যিসকল মানে আনএমপ্লয়মেণ্ট লোক আছে সেইসকলক যথেষ্ট সহায় হ'ব এটা নতুন জব দিয়াত। গতিকে ই শ্ৰম কাৰ্ডটো যদি আপুনি বনাইছে তেতিয়াহ'লে অকুপেশ্যনটো সদায় আপুনি
রিয়েল দিব কিছুমান মানুহ এনেকুৱা আছে যে ইছম কাৰ্ডটো বনাবৰ কাৰণে ফেক অকুপেশ্যন এটা দি লৈছে তেনেকুৱা নকৰিব কাৰণ আপোনাৰ যদি তেনেকুৱা কৰে কি হ'ব পিছত আপুনি বেনিফিটছ পায়ো আপুনি হেৰুৱাব লাগিব সেইকাৰণে আপুনি যিটো কাম কৰে সেইটো কাম আপুনি দিব ঠিক আছে এতিয়া কি হ'ব আপোনাৰ যেতিয়া ইছম কাৰ্ডটো আপুনি বনাই ল'ব তাৰ ফলত কি হ'ব ধৰি লওক কিবা নতুনকৈ চৰকাৰে স্কিম এটা উলিয়াইছে এই স্কিমটো আপুনি ডাইৰেক্টলি বেনিফিটসমূহ পাব মানে কিছুমান এনেকুৱা স্কিম আছে যিসমূহ চৰকাৰে দুখীয়া দৰিদ্ৰ মানুহৰ কাৰণে উলিয়ায় কিন্তু কিছুমান ধনী মানুহে ইয়াৰ পইচা লৈ থাকে যেনে পি এম কিষাণৰে হওক বা অৰুণোদয় আঁচনিয়ে হওক এনেকুৱা ধৰণৰ যিসমূহ স্কিম আছে এই স্কিমসমূহৰ লাভসমূহ দুখীয়া মানুহে পায় কিন্তু তাৰে কিছুমান এনেকুৱা মানুহ থাকে যিসমূহ ইয়াৰ অযোগ্য হয় তাৰ ফলত কি হৈছে বহুত ফেক বেনিফিচিয়াৰিছো ওলাইছিলে পি এম কিষাণ আঁচনিখনত গতিকে ইয়াৰ ফলত কি হ'ব যিসকলৰ ইছম কাৰ্ডটো আছে তেওঁলোকক ডাইৰেক্টলি চৰকাৰে বেনিফিট দিব পাৰিব আৰু আপোনালোকে বেলেগ একো ধৰণৰ মানে যোগ্যতা প্ৰমাণ কৰিবলগীয়া নহ'বগৈ পাৰে যে মই এই আঁচনিখনৰ যোগ্য হয় বা মই এইটো কামেই কৰোঁ তেনেকুৱা ধৰণৰ আপুনি প্ৰমাণ কৰিবলগীয়াও নহ'ব পাৰে এইটো চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ মানে অফিচিয়েল এনাউন্সমেণ্ট নহয় বা চৰকাৰে কোনো ধৰণৰ ইয়াত কোৱা নাই কিন্তু এইসমূহ নতুন নতুন বস্তু তেওঁলোকে নিশ্চয় এড কৰিব লগতে যিসকলে ইছম কাৰ্ড বনাইছে তেওঁলোকক চৰকাৰে 2 লাখ টকাৰ এটা ইঞ্চুৰেঞ্চ দিছে যদি মানুহজনৰ মৃত্যু হয় বা মানুহজন যদি একদম ডিজেবল হৈ যায় ধৰি লওক তেওঁলোকৰ যদি কিবা দুৰ্ঘটনাত ভৰি হাত ভাগি যায় চলা ফুৰা কৰিব নোৱাৰা হৈ যায় তেতিয়াহ'লে চৰকাৰে তেওঁলোকক 2 লাখ 50 হাজাৰ টকা পৰ্যন্ত দিব আৰু লগতে যদি পাৰ্চিয়েলি ডিজেবিলিটি হয় মানে ধৰি লওক তেওঁলোকৰ পেৰালাইজ হ'ল বা এটা ছাইড যদি তেওঁলোকৰ কাম নকৰা হৈছে বা ধৰি লওক যিজন মানুহ মানে ধৰি লওক এক্সিডেণ্ট হ'ল কিন্তু তেওঁ বৰ্তমান শৰীৰৰ অৱস্থা বেয়া হৈ গ'ল সেইসকল মানুহক চৰকাৰে 1 লাখ টকা পৰ্যন্ত দিব লগতে যিসমূহ ছ'চিয়েল ছিকিউৰিটি স্কিম আছে বেনিফিটছ আছে এইসমূহ ডাইৰেক্টলি ইছম কাৰ্ড হোল্ডাৰক চৰকাৰে প্ৰদান কৰিব গতিকে চৰকাৰে এই যোনখন ইছম কাৰ্ড উলিয়াইছে এই ইছম কাৰ্ডখনৰ ফলত কি হ'ব ইন ফিউচাৰত চৰকাৰে ইয়াৰ লগত যথেষ্ট নতুন নতুন বস্তু এড কৰিব তাৰ ফলত কি হ'ব যিসমূহ মানে ৱৰ্কাৰ্ছ আছে এই ৱৰ্কাৰ্ছসকলক যথেষ্ট চৰকাৰে সহায় কৰিব সেইকাৰণে আপোনালোকে যদি ইছম কাৰ্ডটো বনাই লোৱা নাই সোনকালে আপোনালোকে ইছম কাৰ্ডটো বনাই লওক আৰু ইছম কাৰ্ডটো যদি বনাইছে চৰকাৰে আপোনাক আৰু এটা বেনিফিট দিছে আপুনি যিটো পেঞ্চন আঁচনি আছে চৰকাৰৰ প্ৰধানমন্ত্ৰী মনধন যোজনা সেই স্কিমটোতো আপুনি এপ্লাই কৰিব পাৰে তাৰ ফলত কি হ'ব আপোনালোকে আপোনাৰ নিজৰ বয়সৰ হিচাপত আপুনি এটা চৰকাৰক এটা এমাউণ্ট দিব লাগিব এই স্কিমটোত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়স 18-40 বছৰৰ ভিতৰত হ'ব লাগিব যদি আপুনি 40 বছৰ ওপৰ হ'ল আপুনি এপ্লাই কৰিব নোৱাৰে বা 18 বছৰ তলত হ'লেও আপুনি এপ্লাই কৰিব নোৱাৰে এই যোনটো স্কিম আছে পেঞ্চন স্কিম এই স্কিমটোক লৈ বহুতে ভাবি আছে যে স্কিমটোৰ যিটো পইচা আছে সেই পইচাটো ডাইৰেক্টলি চৰকাৰে 3,000 দিব তেনেকুৱা নহয় আপোনাৰ বয়সৰ হিচাপত চৰকাৰক এটা পইচা দিব লাগিব যদি আপোনাৰ 18 বছৰ বয়স হৈছে তেতিয়াহ'লে 55 টকা দিব লাগিব 19 বছৰ হৈছে যদি অলপ বেছি দিব লাগিব আপুনি যিমানটো এমাউণ্ট দিব চৰকাৰক সিমানটো আকৌ চৰকাৰে এড কৰিব আপুনি যদি 55 টকাকৈ দিয়ে আপোনাৰ ধৰি লওক 18 বছৰ বয়স হৈছে তেতিয়াহ'লে আপুনি 55 টকা দিব লাগিব চৰকাৰে আকৌ তেনেকৈ 55 টকা এটা এড কৰিব যিটো মিলাই মেলি 110 টকা হ'ব তেনেকৈ আপুনি চৰকাৰক পইচা দিব লাগিব আৰু তাৰপাছত কি হ'ব 60 বছৰ বয়সৰ পিছত আপোনাক চৰকাৰে 3,000 টকাকৈ মাহিলী পেঞ্চন এটা দিব এইটো মেণ্ডেটৰী নহয় আপুনি যদি দিব বনাব বিচাৰে বা এই পেঞ্চন স্কিমটোত এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰে এইটো কোনো ধৰণৰ মেণ্ডেটৰী নহয় যে ইছম কাৰ্ডটো বনালে খাতিকে আপুনি এই যোনখন পেঞ্চন স্কিম আছে ইয়াত আপুনি এপ্লাই কৰিব লাগিব বুলি তেনেকুৱা ধৰণৰ কোনো কথা নাই গতিকে ইছম কাৰ্ডত যিসমূহ বেনিফিট আছিল এইসমূহে আছিল গতিকে আপুনি যদি ইছম কাৰ্ডটো বনোৱা নাই তেতিয়াহ'লে সোনকালে বনাই লওক কাৰণ এইটো বনালে আপোনাৰ যথেষ্ট পিছলৈ সহায় হ'ব বহুতে ভাবি থাকে যে ইছম কাৰ্ড বনালে চৰকাৰী চাকৰি নাপাব যিসকল ষ্টুডেণ্ট আছে সেইসকলে চৰকাৰী চাকৰি নাপাব বা ধৰি লওক তেওঁলোকৰ যিসমূহ স্কলাৰশ্বিপ পাই থাকে স্কলাৰশ্বিপসমূহ নাপাব তেনেকুৱা কোনো ধৰণৰ কথা নাই আপোনালোকে ইছম কাৰ্ডটো বনাই ল'ব পাৰে কিন্তু আপোনালোকে কিবা এটা কৰি থকা হ'ব লাগিব যিসকল ষ্টুডেণ্ট আছে বা যিসকল যিয়ে মানুহে বনায় কিবা এটা কৰি থাকিব লাগিব কিন্তু তেওঁলোকৰ ETFত একাউণ্ট থাকিব নালাগিব লগতে চৰকাৰী চাকৰি কৰা হ'ব নালাগিব যিসমূহ আনঅৰ্গেনাইজ ৱৰ্কাৰ্ছ সেইসকলে ইছম কাৰ্ডটো বনাব পাৰিব গতিকে ইছম কাৰ্ডৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত যদি যায় আপুনি এই স্কিমখনৰ বিষয়ে আৰু যথেষ্ট সবিশেষ জানিব পাৰিব গতিকে আপোনালোকে সেই ৱেবছাইটটো যাব ইছমৰ যিটো অফিচিয়েল ৱেবছাইট আছে মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম তাত গৈ মেলি চৰকাৰৰ বহুতবিলাক স্কিম আছে কিন্তু প্ৰত্যেকখন স্কিমৰে বেনিফিট বেলেগ বেলেগ তাৰ ক্ৰাইটেৰিয়া বেলেগ বেলেগ তাৰ বেলেগ বেলেগ ডকুমেণ্টছ লাগে গতিকে সেইসমূহ স্কিমত আপুনি এপ্লাই কৰাটো মেণ্ডেটৰী নহয় কিন্তু এপ্লাই কৰি থ'ব পাৰে যেনে পেঞ্চন স্কিমখনত যদি আপুনি এপ্লাই কৰিম বুলি ভাবে তেতিয়াহ'লে আপুনি ওচৰৰ CSC চেণ্টাৰত গৈ বা নিজেও আপুনি এপ্লাই কৰিব পাৰে কিন্তু নিজে এপ্লাই কৰোঁতে যদি আপোনাৰ খেলিমেলি লাগে ধৰি লওক কিবা যদি আপোনাৰ ভাবে যে এইটো ভুল হ'ব নি বা এইটো এনেকৈ কৰিলে নহ'ব নি তেতিয়াহ'লে ওচৰৰ CSC চেণ্টাৰত গৈ আপুনি আপোনাৰ যোনটো পেঞ্চন স্কিম আছে তাৰ কাৰণে এপ্লাই কৰিব পাৰে তেতিয়া কি হ'ব তেওঁলোকে আপোনাক সবিশেষ বুজাই দিব যে কিমানকৈ আপোনাৰ পে'মেণ্ট কাটিব কি কৰিব এই সকলোখিনি এটা বুজাই দিব আৰু আপুনি সেই পেঞ্চনটোৰ বিষয়ে ভালকৈ জানি আপুনি নিজে ডিচাইড কৰিব পাৰিব যে পেঞ্চনটোত আপুনি এপ্লাই কৰিবনে নকৰে গতিকে এইসমূহ আছিল ইছম কাৰ্ডৰ বেনিফিট আপোনাৰ যদি ভিডিঅ'টো ভাল লাগিল আৰু যদি বুজি পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব চেনেললৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব লগতে নতুন ভিডিঅ' দেখিবলৈ ধন্যবাদ।